আকাশবাণী গুৱাহাটীৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো পুলক গগৈয়ে আৰু মোৰ সৈতে আছে জুলী শৰ্মা বৰুৱা এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে ডঃ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাৰ প্ৰথমখন কেবিনেট বৈঠক বৰ্তমান জনতা ভৱনত অব্যাহত আছে ৰাজ্যত কোৱিডৰ সংক্ৰমণ সমান্তৰালকৈ চৰকাৰ আৰু প্ৰশাসনে টীকাকৰণ অভিযান জনতা ভৱনত আয়োজিত বৈঠকত মুখ্যমন্ত্ৰীৰ দ্বাৰা কোৱিড পৰিস্থিতিৰ পৰ্যালোচনা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত কোৱিডৰ দ্বিতীয় ঢৌৰ সন্মুখীন হোৱাৰ ক্ষেত্ৰত ডনাৰ মন্ত্ৰালয়ৰ সকলো ধৰণেৰে সহায় সহযোগিতাৰ প্ৰতিশ্ৰুতি আৰু সম্প্ৰতি দেশত প্ৰায় সাতত্ৰিছ লাখ পোন্ধৰ হাজাৰ সক্ৰিয় কোৱিড ৰোগী আছে ইপিনে আৰোগ্যৰ হাৰ বিৰাশী দশমিক সাত পাঁচ শতাংশলৈ বৃদ্ধি পাইছে কোৱিড নাইণ্টিনত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক সাৱধানতাসমূহ মানি চলিবলৈ আৰু ওঠৰ বছৰৰ ঊৰ্ধৰ সকলো ব্যক্তিকে বিনা দ্বিদ্ধাৰে প্ৰতিষেধক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো মাস্থ পৰিধান কৰক হাত ধুৱক আৰু পৰস্পৰৰ মাজত দুগজ দূৰত্ব বৰ্তাই ৰাখি কোৱিডক পৰাজিত কৰক গুৱাহাটীৰ জনতা ভৱনত আজি ৰাজ্য চৰকাৰৰ প্ৰথমখন কেবিনেট বৈঠক অনুষ্ঠিত হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত এই বৈঠকত আটাইকেইজন মন্ত্ৰী উপস্থিত আছে এই বৈঠকত বিশেষকৈ ৰাজ্যৰ কোৱিড পৰিস্থিতিৰ সন্দৰ্ভত আলোচনা কৰা হৈছে বুলি জানিব পৰা গৈছে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই এই বৈঠকৰ পাছতেই সংবাদ মাধ্যমত সম্বোধন কৰিব বুলি আকাশবাণীৰ সংবাদদাতাই জানিবলৈ দিছে উল্লেখযোগ্য যে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিচাপে ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত এটা অনুষ্ঠানত শপতগ্ৰহণ কৰে ডঃ শৰ্মাৰ লগতে আন তেৰগৰাকী মন্ত্ৰীও কালি শপতগ্ৰহণ কৰিছে ৰাজ্যত শেহতীয়া কোৱিড পৰিস্থিতিৰ বুজ লোৱাৰ উদ্দেশ্যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি জনতা ভৱনত মুখ্যমন্ত্ৰীৰ সভাকক্ষত জ্যেষ্ঠ মন্ত্ৰী আৰু শীৰ্ষ বিষয়াসকলৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় এই বৈঠকত মুখ্যমন্ত্ৰীয়ে জ্যেষ্ঠ মন্ত্ৰী কেশৱ মহন্তক আৰু স্বাস্থ্য বিভাগৰ বিষয়াসকলক কোৱিডৰ ব্যাপক সংক্ৰমণ হোৱা জিলাসমূহ ভ্ৰমণ কৰি কোৱিড চিকিৎসাৰ আন্তঃগাঁথনিকে ধৰি প্ৰয়োজনীয় সকলো ব্যৱস্থাৰ বুজ লোৱাৰ নিৰ্দেশ দিয়ে বৈঠকত মুখ্যমন্ত্ৰীয়ে কোৱিডৰ টীকা প্ৰদান কৰা কেন্দ্ৰসমূহত যাতে সামাজিক দূৰত্ব আৰু কোৱিড আচৰণ বিধি সম্পূৰ্ণৰূপে মানি চলা হয় সেয়া নিশ্চিত কৰিবলৈ স্বাস্থ্য বিভাগক নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে লগতে কোৱিডৰ সংক্ৰমণ প্ৰতিৰোধ কৰাৰ বাবে স্বাস্থ্য আৰক্ষী আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগক ঐক্যবদ্ধভাৱে কাম কৰিবলৈ নিৰ্দেশ দিয়ে কোৱিড আচৰণ বিধি সঠিকভাৱে পালনৰ ক্ষেত্ৰত সচেতনতা সৃষ্টিৰ বাবে ব্যাপক অভিযান চলোৱাৰ ও আৰোপ কৰে বৈঠকত স্বাস্থ্য বিভাগৰ জ্যেষ্ঠ বিষয়াসকল কোৱিডৰ শেহতীয়া সংক্ৰমণ ৰোধৰ বাবে গ্ৰহণ কৰা পদক্ষেপসমূহৰ বিষয়ে মুখ্যমন্ত্ৰীক অৱগত কৰে দেশত কোৱিড নাইণ্টিন মহামাৰীৰ দ্বিতীয় ঢৌৰ মাজতে সক্ৰিয় কোৱিড ৰোগীৰ সংখ্যা ক্ৰমান্বয়ে হাস পাইছে ফলস্বৰূপে আৰোগ্যৰ সাৰুক্ৰমাৎ বৃদ্ধি পাইছে অৱশ্যে কেইবাখনো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত সংক্ৰমণৰ হাৰ এতিয়াও অধিক হৈ আছে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্যালয়ে প্ৰকাশ কৰা মতে সম্প্ৰতি দেশত মুঠ আক্ৰান্তৰ ষোল্ল দশমিক এক পাঁচ শতাংশ অৰ্থাৎ প্ৰায় সাতত্ৰিশ লাখ পোন্ধৰ হাজাৰ সক্ৰিয় ৰোগী আছে ইপিনে বিগত কেইবাদিনো ধৰি দিনে তিনি লাখতকৈও অধিক ৰোগী সুস্থ হৈ উঠাত আৰোগ্যৰ হাৰ বিৰাশী দশমিক সাত পাঁচ শতাংশলৈ বৃদ্ধি পাইছে মন্ত্যালয়ৰ তথ্য অনুসৰি বিগত চৌবিছ ঘণ্টাত তিনি লাখ ছাপন্ন হাজাৰতকৈ অধিক ৰোগী এই ৰোগৰ সংক্ৰমণৰ পৰা মুক্ত হৈ উঠে ইয়াকে লৈ বৰ্তমানলৈ এই ৰোগৰ পৰা আৰোগ্য হোৱা লোকৰ সংখ্যাই এক কোটি নব্বৈ লাখ অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে যোৱা চৌবিছ ঘণ্টাত তিনি লাখ ঊনত্ৰিছ হাজাৰতকৈ অধিক লোক এই ৰোগত আক্ৰান্ত হৈছে ইপিনে বিগত চৌবিছ ঘণ্টাত এই ৰোগত আক্ৰান্ত হৈ তিনি হাজাৰ আঠশ ছয়সত্তৰজন লোকে প্ৰাণ হেৰুৱাই ইয়াকে ধৰি দেশত এতিয়ালৈ এই ৰোগত প্ৰাণ হেৰুওৱা লোকৰ সংখ্যা দুই লাখ ঊনপঞ্চাছ হাজাৰৰো অধিক হৈছেগৈ কেন্দ্ৰীয় চৰকাৰে বৰ্তমানলৈকে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহলৈ বিনামূলীয়াকৈ কোৱিড প্ৰতিষেধকৰ ওঠৰ কোটিতকৈ অধিক পালি যোগান ধৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ে কৈছে যে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ হাতত বৰ্তমানেও নব্বৈ লাখ একত্ৰিছ হাজাৰতকৈও অধিক পালি মজুত আছে মন্ত্যালয়ে অহা তিনিদিনৰ ভিতৰত ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহক সাত লাখ ঊনত্ৰিছ হাজাৰতকৈও অধিক পালি প্ৰতিষেধক যোগান ধৰিব বুলি আশ্বাস দিছে দেশৰ ভিতৰত উত্তৰ প্ৰদেশত সৰ্বাধিক এঘাৰ লাখ বাৱন্ন হাজাৰ পালি প্ৰতিষেধক মজুত থকাৰ বিপৰীতে গুজৰাটত আঠ লাখ বত্ৰিশ হাজাৰতকৈও অধিক পালি মজুত আছে আকাশবাণী গুৱাহাটী কেন্দ্ৰই কোৱিডৰ বিৰুদ্ধে সজাগতা সৃষ্টিৰ উদ্দেশ্যে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আহিছে কোৱিড পৰিস্থিতিত জনসাধাৰণে সকলো ধৰণৰ সাৱধানতা অৱলম্বন কৰাৰ লগতে যোগাভ্যাসো কৰিব লাগে এই বিষয়ে যোগৰ প্ৰশিক্ষক হিমাদ্ৰীনাথ কাকতিয়ে এইদৰে কয় এতিয়া চিটুৱেশ্যনটো চবেই গমেই পাইছে কেনেকুৱা পৰিস্থিতি আমি সন্মুখীন হবলগীয়া হৈছে এনেকুৱা সময়ত এতিয়া মই বেলেগ নকওঁ যিহেতু মই য়োগা ট্ৰেইনাৰ হয় মই এটা কথাই কব বিচাৰিছো আপোনালোকে ঘৰতে যিহেতু এতিয়া আমি চবেই সোমাই আছো ঘৰতে অকমান জেগা লওক আমি ডেইলি এটা এক্সাৰচাইজ খুবেই প্ৰয়োজন মই বেলেগ দীঘলীয়া নকৰো বা বেলেগ এক্সাম্পল নিদিওঁ সৰু এটা এক্সাম্পল আপোনালোকক দিব বিচাৰিছো যেনেকে আপুনি সদায় উঠি ব্ৰাছ নকৰে জানো যদি আপুনি ঠিক তেনেকে যোগাভ্যাসটো যদি আপুনি সেই টাইপত ৰাখে আপুনি জীৱনত কোনো ৰোগে আপোনাক স্থান দিব নোৱাৰে কোনো ৰোগ আপোনাৰ শৰীৰত আহিব নোৱাৰে এতিয়া চাওক আমি ঘৰত সোমাই থকাৰ ফলত কি হৈছে নোৱাৰো যে যাওক মৰ্ণিং অকমান ৱাক কৰি আহক বা ইভিনিঙ অকমান ৱাক কৰি যিহেতু সোমাই থাকিব লাগিব আমি যদি ঘৰত আবদ্ধ হৈ থাকো আমাৰ হাত ভৰিবোৰ অচল হৈ আহিব শৰীৰটো অচল হৈ আহিব আৰু কভিডে আমাক তাক এটেক কৰিছে যিবিলাক আমি ভিতৰি উইক আছো শৰীৰটো চাওক আমি কিছুমান দেহেকে লাগিছে যে এওঁ পুৰা ফিট কিন্তু ভিতৰি যদি তেওঁ উইক থাকে তেতিয়াহলে আমাক আক্ৰমণ কৰিব এই ৰোগটোৱে গতিকে আমি ইউমিউনিটি ষ্ট্ৰংটো আমাক বঢ়াবলৈ ইউমিউন কৰিবলৈ গধূলি এতিয়া ডিপ্ৰেশ্যন এনজাইটি ইনজুমিনিয়া এইবিলাক চব ষ্টাৰ্ট হব সেইবোৰ নহবলৈ আপোনালোকে ডেইলি আসন অভ্যাস কৰক লাহে লাহে কৰক প্ৰথম প্ৰথম অকমান আমনি লাগিব শৰীৰটোক কষ্ট দিয়া যেন লাগে কিন্তু বিশ্বাস কৰক লাহে লাহে শৰীৰটো গোটেইখিনি লব পৰা হব আৰু এইটো নকৰিলে হব ঘৰতে অকমান জেগা উলিয়াওক যোগাভ্যাস আপুনি ফৰ্টি ফাইভ আসন খিনি কৰক এটা লগতে এটা ধুনীয়াকে প্ৰাৰ্থনা কৰক মাজে মাজে মেডিটেশ্যন কৰক আপোনাৰ লাইফটো একদম স্মুথ হৈ যাব ভয় খাব নালাগে আমি বেমাৰ যিহেতু আহিছে ইয়াৰ লগত আমি ফাইট কৰি আগুৱাই যাব লাগিব আপোনালোকে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটীৰ পৰা শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আৰ নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপ যোগেও শুনিব পাৰিব এতিয়া পৰৱৰ্তী বাতৰি শুনক জুলী শৰ্মা বৰুৱাৰ পৰা ৰাজ্যত ভয়াৱহাগে কোৱিড নাইণ্টিনৰ সংক্ৰমণ অব্যাহত আছে স্বাস্থ্য বিভাগৰ সূত্ৰ অনুসৰি কালি কামৰূপ জিলাত চাৰিশ ছয়শীজন লোক কৰণাত আক্ৰান্ত হৈছে ইয়াকে লৈ জিলাখনত কৰণাত আক্ৰান্তৰ সংখ্যা ইতিমধ্যে পাঁচ হাজাৰ অতিক্ৰম কৰিছে কালিৰ দিনটোত জিলাখনত দহজন লোক কৰণাত আক্ৰান্ত হৈ মৃত্যু হয় ইফালে কামৰূপ মহানগৰ জিলাৰ কোৱিড সম্পৰ্কীয় শেহতীয়া পৰিস্থিতি সন্দৰ্ভত পৰ্যালোচনা কৰিবলৈ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত দুখন সভা অনুষ্ঠিত হয় মহানগৰীৰ যুটীয়া আৰক্ষী আয়ুক্ত গুৱাহাটী পৌৰ নিগম অতিৰিক্ত আয়ুক্ত জিলা উন্নয়ন আয়ুক্তকে ধৰি জিলা প্ৰশাসনৰ শীৰ্ষ বিষয়াসকল উপস্থিত থকা এই সভাত উপায়ুক্তগৰাকীয়ে কোৱিড নাইণ্টিন নিয়ন্ত্ৰণৰ বাবে প্ৰশাসনে গ্ৰহণ কৰা বিভিন্ন পদক্ষেপ আৰু ইয়াৰ ফলপ্ৰসূতা সম্পৰ্কে বিশদভাৱে আলোচনা কৰে উপায়ুক্তগৰাকীয়ে জনসাধাৰণক এই ক্ষেত্ৰত অধিক সতৰ্ক হৈ থাকি নিকটৱৰ্তী কোৱিড কাউঞ্চেলিং কেন্দ্ৰলৈ গৈ কোৱিড পৰীক্ষা কৰিবলৈ অনুৰোধ জনায় প্ৰশাসনে কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা আঠ নম্বৰ ষোল্ল নম্বৰ আৰু আঠাইছ নম্বৰ ৱাৰ্ডৰ বাসিন্দাসকলে কণ্টেইনমেণ্ট জনৰ নিয়মাৱলী মানি চলিছে নে নাই তাৰ ওপৰত চোকা দৃষ্টি ৰাখিবলৈ আৰু লগতে সেই অঞ্চলত প্ৰৱেশ আৰু প্ৰস্থানৰ ক্ষেত্ৰত থকা নিষেধাজ্ঞা ভংগকাৰীৰ ওপৰত বিশেষ ব্যৱস্থা ল'বলৈ তেওঁ আৰক্ষী প্ৰশাসনৰ প্ৰতি আহান জনায় এই সভাত কোৱিড পৰীক্ষা কেন্দ্ৰৰ টেকনিছিয়ানকে ধৰি আন আন স্বাস্থ্যকৰ্মীসকলক নিজ নিজ কেন্দ্ৰত কোৱিড পৰীক্ষা কৰাৰ উপৰিও সংশ্লিষ্ট এলেকাৰ ভিতৰত গৈ কোৱিড পৰীক্ষা সম্পন্ন কৰিবলৈ নিৰ্দেশ দিয়ে ৰঙিয়া মহকুমাত আজিৰ দিনটোত মুঠ চল্লিছজন লোক কৰণাত আক্ৰান্ত হৈছে ফলত আক্ৰান্তৰ সংখ্যা তিনিশ পঞ্চাছলৈ অতিক্ৰম কৰিছে গোলাঘাট জিলাতো আজি এশ চৌসত্তৰজন লোকৰ দেশত কোৱিডৰ সংক্ৰমণ ধৰা পৰে ইয়াকে লৈ বৰ্তমান জিলাখনত এহেজাৰ ঊনআশীজন ৰোগী চিকিৎসাধীন হৈ আছে বৰ্তমানলৈকে জিলাখনত পোন্ধৰজন ৰোগীৰ কোৱিডত মৃত্যু হৈছে নলবাৰী জিলাতো কৰনা ৰোগীৰ সংখ্যা দ্ৰুতগতিত বৃদ্ধি পাইছে আজি পৰ্যন্ত দুহেজাৰ পাঁচশজন লোক এই ৰোগত আক্ৰান্ত হৈছে জিলাখনৰ ঊনসত্তৰজন লোক আক্ৰান্ত হোৱা পূব বালিতাৰা গাঁওখনক জিলা প্ৰশাসনে কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰিছে বৰপেটা জিলাত যোৱা চৌবিশ ঘণ্টাত এশ পঞ্চানব্বৈ জন লোকৰ শৰীৰত কৰণাৰ সংক্ৰমণ ধৰা পৰে ইয়াকে লৈ জিলাখনত মুঠ আক্ৰান্ত লোকৰ সংখ্যা দুহেজাৰ তিনিশ সাতত্ৰিশলৈ বৃদ্ধি পাইছে ধবুৰী জিলাতো কালিৰ দিনটোত এহেজাৰ আঠশ সাতাশীগৰাকী লোকৰ ৰেপিড এণ্টিজেন পৰীক্ষা কৰাৰ পাছত এশ ছাপন্নজন লোকৰ দেহত কৰণাৰ উপস্থিতি ধৰা পৰে ফলত জিলাখনত এতিয়ালৈকে কোৱিড আক্ৰান্তৰ সংখ্যা এহেজাৰ এশ একাশীলৈ বৃদ্ধি পাইছে ইফালে কৰোণা ভাইৰাছ ৰোধৰ বাবে গোৱালপাৰা জিলা প্ৰশাসনে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰিছে কাৰ্যসূচীৰ অংশ হিচাপে আজি লখিপুৰ অঞ্চলৰ বিভিন্ন ঠাইত প্ৰশাসনে ছেনিটাইজেশ্যন কৰা পৰিলক্ষিত হৈছে শিৱসাগৰ জিলাৰ কোৱিড পৰিস্থিতি নিয়ন্ত্ৰণ আৰু নিৰাময়ৰ লগতে জিলা প্ৰশাসনে এই ক্ষেত্ৰত হাতত লোৱা বিভিন্ন ব্যৱস্থাসমূহৰ বিষয়ে আলোচনা কৰাৰ উদ্দেশ্যে আজি এখন সংবাদমেল অনুষ্ঠিত হয় সংবাদমেলত অংশগ্ৰহণ কৰি উপায়ুক্তগৰাকীয়ে কয় যে জিলাখনত কোৱিড আক্ৰান্ত ৰোগীৰ বাবে বিভিন্ন চিকিৎসালয়ত বৰ্তমান তিনিশ বাৰখন বিচনা সাজু কৰি ৰখা হৈছে ইয়াৰে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত এশ ত্ৰিশখন ডিমত বাৰখন আমগুৰিত বাইছখন অ'ন জি চি চিকিৎসালয়ত ত্ৰিশখন লিগিৰিপুখুৰীত বিশখন ডি ডিম পলিটেকনিক বিদ্যালয়ত আশীখন বিচনাৰ ব্যৱস্থা কৰা হৈছে ইয়াৰ লগতে ৰোগীসকলক সময় সাপেক্ষে অক্সিজেন যোগান ধৰিবৰ বাবে বি টাইপ অক্সিজেন চিলিণ্ডাৰ এশ আশীটা আৰু ডি টাইপ চল্লিছটা মজুত কৰি ৰখা হৈছে উল্লেখযোগ্য যে বৰ্তমান জিলাখনত ছশ সাতসত্তৰগৰাকী সক্ৰিয় ৰোগী আছে বৰ্তমানলৈকে জিলাখনৰ মুঠ চৌৰাশী হাজাৰ ঊনসত্তৰগৰাকী লোকক কোৱিড প্ৰতিষেধক প্ৰদান কৰা হৈছে ঊনপঞ্চাছ হাজাৰ সাতশ অষ্টাশীগৰাকী লোকে প্ৰথম পালি লোৱাৰ বিপৰীতে এঘাৰ হাজাৰ চাৰিশ একাৱন্নগৰাকীয়ে দ্বিতীয় পালি প্ৰতিষেধক গ্ৰহণ কৰিছে মঙলদৈ অসামৰিক চিকিৎসালয়লৈ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ে বিশেষ ৰাষ্ট্ৰীয় স্বীকৃতি প্ৰদান কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ৰ অতিৰিক্ত সচিব তথা ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ মিছন সঞ্চালক বন্দনা গুডমণীয়ে এখন পত্ৰযোগে এই কথা অৱগত কৰে চিকিৎসালয়খনৰ অধীক্ষক ডাঃ গোপীনাথ বৰাই আকাশবাণীৰ মঙলদৈৰ সংবাদদাতাক জনায় যে জিলা চিকিৎসালয় শিতানত এই বছৰ যোগ্যতা অৰ্জন কৰা মঙলদৈ অসামৰিক চিকিৎসালয়খনে ৰাজ্যৰ একমাত্ৰ চিকিৎসালয় উল্লেখযোগ্য যে যোৱা পোন্ধৰ আৰু ষোল্ল মাৰ মাৰ্চত চিকিৎসালয়ৰ নিৰ্দিষ্ট কৰ্তৃতশীল ব্যক্তিয়ে চলোৱা ভাৰ্চুৱেল সমীক্ষাৰ সময়ত মুঠ ছটা পৃথক পৃথক শিতানৰ ভিতৰত পাঁচটা শিতানত নিৰ্ধাৰিত লক্ষ্যত উপনীত হৈ প্ৰায় সাতাশী শতাংশ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছিল উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত কোৱিডৰ দ্বিতীয় ঢৌৰ সন্মুখীন হোৱাৰ ক্ষেত্ৰত ডোনাৰ মন্ত্ৰণালয়ে সকলো ধৰণে সহায় সহযোগিতা আগবঢ়াইছে ডাৰ মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে আজি এই কথা জানিবলৈ দিছে মন্ত্ৰীগৰাকীয়ে পূৰ্বোত্তৰবাসীৰ বাবে এটা অতি ভাল খবৰো সদৰি কৰিছে তেওঁ জনোৱা মতে জাপান আৰু ৰাট্টসংঘৰ উন্নয়ন আঁচনি সহযোগত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে আঠটা অক্সিজেন জেনেৰেটৰ যোগান ধৰা হৈছে একেটাই অঞ্চলটোৰ চিকিৎসালয়সমূহত অক্সিজেনৰ অবিৰত যোগান নিশ্চিত কৰিব বুলি মন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰিছে অহা পোন্ধৰ মেৰ পৰা উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ পাঠদান আৰম্ভ হ'ব অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ এটা বিবৃতিত এই কথা সদৰি কৰা হৈছে বিবৃতিটোত জনোৱা মতে পোন্ধৰ মেৰ পৰা এই শ্ৰেণীসমূহৰ অনলাইন পাঠদান আৰম্ভ হ'ব কোৱিড পৰিস্থিতি সাম নকটালৈকে এই ব্যৱস্থা অব্যাহত থাকিব বুলি বিবৃতিটোত লগতে কোৱা হৈছে নলবাৰী জিলাৰ সমীপৱৰ্তী খাৰজাৰাত আজি বিয়লি সংঘটিত এটা পথ দুৰ্ঘটনাত এগৰাকী মহিলা নিহত হোৱাৰ লগতে আন চাৰিগৰাকী লোক গুৰুতৰভাৱে আহত হয় আমাৰ সংবাদদাতাই জনোৱা মতে লোককেইজনে নলবাৰী চহৰত বজাৰ কৰি এখন টেম্পোৰে গৃহ অভিমুখে ৰাওনা হোৱাৰ সময়তে টেম্পোখনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰাৰ ফলতে এই দুৰ্ঘটনাটো সংঘটিত হয় নিহত মহিলাগৰাকীক জিলাখনৰ গংগাপুৰ মহবিয়নী গাঁৱৰ দীপালী কলিতা বুলি চিনাক্ত কৰা হৈছে আহত পুৰুষ মহিলাকেইগৰাকীক নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়লৈ অনা হয় যদিও দুগৰাকীৰ অৱস্থা সংকটজনক হোৱাত তেওঁলোকক উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হয় হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাৰ প্ৰথমখন কেবিনেট বৈঠক বৰ্তমান জনতা ভৱনত অব্যাহত আছে ৰাজ্যত কোৱিডৰ সংক্ৰমণ সমান্তৰালকৈ চৰকাৰ আৰু প্ৰশাসনে টীকাকৰণ অভিযান জনতা ভৱনত আয়োজিত বৈঠকত মুখ্যমন্ত্ৰীৰ দ্বাৰা কোৱিড পৰিস্থিতিৰ পৰ্যালোচনা আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত কোৱিডৰ দ্বিতীয়টো ঢৌৰ সন্মুখীন হোৱাৰ ক্ষেত্ৰত ড'নাৰ মন্ত্ৰণালয়ৰ সকলো ধৰণে সহায় সহযোগিতাৰ প্ৰতিশ্ৰুতি জাপান আৰু ৰাট্টসংঘ উন্নয়ন আঁচনিৰ দ্বাৰা পূৰ্বোত্তৰলৈ আঠটা অক্সিজেন জেনেৰেটৰ প্ৰেৰণ আমাৰ